বিৰোধৰক 8 তাৰিখে হস্তিৰ এদিন আগত নিৰ্বাচনী ফলাফল ঘোষণা হ'ব আৰু সেইদিনাখন গম পাম কোনে শেষ আহি মাৰিব কংগ্ৰেছ নে বিজেপিয়ে বিৰোধৰক পূজাৰ বতৰৰ মাজতে নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব ভাৰতবৰ্ষত যিহেতু প্ৰতি বছৰে পাঁচটাৰ পৰা ছটা বিধানসভা বা আৰু লোকসভা নিৰ্বাচন অনুষ্ঠিত হয় গতিকে ভাৰতবৰ্ষত বছৰৰ 12টা মাহৰ প্ৰায় 10ৰ পৰা 8ৰ পৰা 10টা মাহ নিৰ্বাচনমুখী হৈ থাকে এইবাৰ নিৰ্বাচনৰ প্ৰসংগ প্ৰিয় দৰ্শক উত্তৰ ভাৰতৰ দুখন গুৰুত্বপূৰ্ণ ৰাজ্য হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচন হাৰিয়ানাত প্ৰথম এটা পৰ্যায়তে ভোট গ্ৰহণ হৈছিলে 5 তাৰিখে ভোট গ্ৰহণ সমাপ্ত হ'ল 65% লোকে মতদান কৰিলে সেইখিনি আপোনালোকে পাপৰ কাগজে পত্ৰই পঢ়িবলৈ পাইছে জম্মু কাশ্মীৰত 370 প্ৰত্যাহাৰৰ পিছত এইটো প্ৰথমটো নিৰ্বাচন এতিয়া প্ৰশ্নটো প্ৰাসংগিক প্ৰশ্নটো 8 অক্টোবৰ তাৰিখে কোনে শেষ আহি মাৰিব এক্সিট পলে কৈছে কংগ্ৰেছ জয়ৰ দিশে অগ্ৰসৰ হৈছে দুইখন ৰাজ্যতে আৰু বিশেষকৈ হাৰিয়ানাত একক সংখ্যাগৰিষ্ঠতা কংগ্ৰেছে লাভ কৰিব আৰু এক প্ৰকাৰ মুখ থেকে চা বিজেপিয়ে খাব বুলি এক্সিট পলে ক'ব বিচাৰিছে কিন্তু 2024ৰ জুন মাহৰ যিটো লোকসভা নিৰ্বাচন আছিলে সেই নিৰ্বাচনৰ এক্সিট পলৰ কথা চাগৈ আপোনালোকৰ মনতেই আছে এক্সিট পলে সম্পূৰ্ণ ভুল তথ্য সম্পূৰ্ণ ভুল ফলাফল সম্পূৰ্ণ ভুল ব্যাখ্যা আগবঢ়াইছিল আৰু তাৰপিছত পুনৰ এক্সিট পলে এবাৰ কৈছে হাৰিয়ানাত কংগ্ৰেছে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিব বিজেপিয়ে মুখ থেকে চা খাব চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে কংগ্ৰেছ হাৰিয়ানাত আৰু এক্সিট পলে জম্মু কাশ্মীৰৰ ক্ষেত্ৰত কৈছে জম্মু কাশ্মীৰ আৰু এইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে জম্মু কাশ্মীৰ এবাৰ কিন্তু কেন্দ্ৰীয় শাসিত অঞ্চল ইউনিয়ন টেৰিটৰি জম্মু কাশ্মীৰত এন চি আৰু কংগ্ৰেছৰ যি মিত্ৰজোঁট সেই মিত্ৰজোঁটে শেষ আহি মাৰিব আৰু পি ডি পি মেহবুবা মুফটিৰ যিটো দল 370 প্ৰত্যাহাৰ কৰাৰ পূৰ্বে যিটো দল শাসনত আছিলে ৰাষ্ট্ৰপতি শাসন ঘোষণা কৰাৰ পূৰ্বে 2018 চনলৈকে যিটো দল শাসনত আছিল বিজেপিৰ সৈতে সেই দলটোৱে মুখ থেকেচা খাব সেই দলটোৱে খুব কম আসন লাভ কৰিব 4ৰ পৰা 6খন আসন লাভ কৰিব বুলি কৈছে আৰু বিজেপিয়ে যদিও মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰিব জম্মু আৰু কাশ্মীৰত বিজেপিয়ে 24ৰ পৰা 34খন আসন লাভ কৰিব বুলি কোৱা হৈছে মূলতঃ জম্মু ৰিজনত বিজেপিয়ে সৰ্বাধিক আসন লাভ কৰিব বুলি কোৱা হৈছে দুইখন ৰাজ্যতে এখন কেন্দ্ৰীয় শাসিত অঞ্চল এখন ইউনিয়ন টেৰিটৰী দুইখন ৰাজ্যতে 90খন আসন গতিকে মেজিক নম্বৰ দুইখন ৰাজ্যত একেটাই 46 এতিয়া প্ৰিয় দৰ্শক দেখা পোৱা গৈছে হাৰিয়ানাত কংগ্ৰেছ দলে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে এতিয়া মূল প্ৰশ্নটো আমি ইয়াৰ উত্তৰ আমি গম পাম সন্মুখ পৰিষ্কাৰ হ'ব 8 অক্টোবৰ তাৰিখে হাৰিয়ানাৰ এই সুযোগতে হাৰিয়ানাৰ কিছু ৰাজনৈতিক প্ৰেক্ষাপট তথা হাৰিয়ানাৰ ৰাজনৈতিক বুৰঞ্জীৰ বিষয়ে বিশ্লেষণ কৰিব বিচাৰিছোঁ প্ৰিয় দৰ্শক সততে আপোনালোকে ৰাজনীতিত এটা টাৰ্ম শুনি থাকে এটা ফ্ৰেজ শুনি থাকে আয়াৰাম গায়াৰাম যিসকলে ৰাজনৈতিক দল পৰিৱৰ্তন কৰি থাকে সঘনে এটা দলৰ পৰা আন দললৈ যায় তাৰপিছত পুনৰ আন দললৈ যায় সেইসকলক আয়াৰাম গায়াৰাম বুলি কোৱা হয় সেই আয়াৰাম গায়াৰাম যিটো ফ্ৰেজ সেই ফ্ৰেজটোৰ উৎপত্তিস্থল হাৰিয়ানাৰ ৰাজনৈতিক প্ৰেক্ষাপট আৰু হাৰিয়ানাখনৰ জন্ম 1947 চনত কিন্তু হোৱা নাছিল 1947 চনত হাৰিয়ানা হিমাচল আৰু পাঞ্জাব বৰ্তমানৰ 3খন ৰাজ্যক মিলাই পেপচু নামৰ এখন ৰাজ্য আছিলে 1966 চনৰ পেপচুক 3 ভাগ কৰি হিমাচল হাৰিয়ানা আৰু পাঞ্জাব কৰা হ'ল আজিৰ যি পাঞ্জাব আৰু চণ্ডীগড়ক পৃথক এখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা প্ৰদান কৰা হ'ল বৰ্তমান পাঞ্জাবৰ উত্তৰৰ যিসমূহ হিন্দী ভাষী ৰাজ্য সেই ৰাজ্যসমূহক হিমাচলৰ সৈতে একত্ৰিত কৰা হ'ল বৰ্তমানৰ পাঞ্জাব আৰু দিল্লীৰ মাজৰ সেই অঞ্চলক হাৰিয়ানা নামেৰে এখন নতুন ৰাজ্যৰ ঘোষণা কৰা হ'ল আৰু যি সময়ত হাৰিয়ানাৰ গঠন হৈছিল 1966 চনত সেই সময়ত শাস্ত্ৰীৰ মৃত্যু হৈছিল লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যু হৈছিল সুদূৰ ৰাছিয়াত সেই বিষয়ে এই কোনোবাদিনা অৱকাশ পালে বিশ্লেষণ আগবঢ়াম ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হৈছিল আৰু স্বাধীনতাৰ পিছৰ পৰা প্ৰথমবাৰৰ কাৰণে ভাৰতৰ ৰাজনীতি অস্থিৰ হৈছিলে আৰু সমান্তৰালকৈ হাৰিয়ানাৰ ৰাজ্যখনৰ যি ৰাজনীতি আৰম্ভণিৰ পৰাই অস্থিৰ হৈ আছিলে যিটো প্ৰথমটো নিৰ্বাচন 1967 চনৰ হাৰিয়ানাৰ প্ৰথমটো লোকসভা নিৰ্বাচন সেই লোকসভা ক্ষমা কৰিব ৰাজ্যসভা নিৰ্বাচন সেই ৰাজ্যসভা নিৰ্বাচনত কংগ্ৰেছে যদিও কেইদিনমানৰ কাৰণে চৰকাৰ গঠন কৰিছিল তাৰপিছত নতুনকৈ এটা ৰাজনৈতিক দল আহিছিলে তাৰপিছত সেই ৰাজনৈতিক দলটোৰ কোনোবাই চৰকাৰ গঠন কৰিছিলে সেই চৰকাৰখনৰ পতন ঘটিছিলে গতিকে এক ৰাজনৈতিক অস্থিৰতাৰ মাজেৰে সেই দিনবোৰ পাৰ হৈছিলে হাৰিয়ানাৰ জন্মলগ্নৰ সেই দিনবোৰ পাৰ হৈছিলে এজন নিৰ্বাচিত নিৰ্দলীয় বিধায়ক আছিল নিৰ্দলীয়ভাৱে নিৰ্বাচিত এজন বিধায়ক আছিলে তেওঁৰ নাম গয়ালাল আছিলে
গয়ালালে কি কৰিছিলে 67 চনত যেতিয়া চৰকাৰ এখন গঠন হয় পুনৰ পতন হয় আন এখন চৰকাৰ গঠন হয় পতন হয় এবাৰ শর্মা মুখ্যমন্ত্ৰী হয় ভগৱন্ত লাল শর্মা মুখ্যমন্ত্ৰী হয় এবাৰ ৰাও বীৰেন্দ্ৰ সিং মুখ্যমন্ত্ৰী হয় তেতিয়া তেনে এক অস্থিৰ সময়ত সেই নিৰ্দলীয় বিধায়কজনে প্ৰথমতে কংগ্ৰেছত যোগদান কৰিলে কংগ্ৰেছ ত্যাগ কৰিলে পুনৰ কংগ্ৰেছত যোগদান কৰিলে এই যোগদান কৰা ত্যাগ কৰাৰ যি এই পৰিক্ৰমা সেই পৰিক্ৰমা আছিল মাত্ৰ 12 ঘণ্টাৰ তেওঁ যেতিয়া নতুনকৈ কংগ্ৰেছত যোগদান কৰিছিলে তেতিয়া তেওঁক চিনাকি কৰাই দিছিলে তেওঁক তেতিয়া চিনাকি কৰাই দিয়া হৈছিলে ৰাও বীৰেন্দ্ৰ সিঙে তেওঁক চিনাকি কৰাই দিছিলে এনেধৰণে কৈ গয়াৰাম আভি আয়াৰাম আৰু সেই আয়াৰাম গয়াৰাম শব্দটো বিপুলভাৱে জনপ্ৰিয় হৈছিল ভাৰতৰ ৰাজনীতিত কাৰণ 67 চনৰ পিছৰ পৰা ভাৰতৰ ৰাজনীতিত এনেধৰণৰ আয়াৰাম গয়াৰামৰ বহুবাৰ আত্মপ্ৰকাশ ঘটিছে যাক ইংৰাজীত টাৰ্ণ কোট বুলি কোৱা হয় আৰু সেই আয়াৰাম গয়াৰামৰ সেই গয়ালালৰ ৰাজনৈতিক সেই আচৰণৰ পৰাই সৃষ্টি হৈছিল আয়াৰাম গয়াৰামৰ সেই বিখ্যাত ফ্ৰেজটো আৰু মন কৰিব হাৰিয়ানাত 67 চনৰ পৰা এতিয়ালৈকে লালসকলে হাৰিয়ানাখন দখল কৰা বা শাসন কৰা পৰিলক্ষিত হৈছিল বংশী লাল দেৱী লাল ভাৰতবৰ্ষৰ উপ প্ৰধানমন্ত্ৰী হৈছিলে ভজন লাল মনোহৰ লাল সকলো লাল কেৱল ওম প্ৰকাশ চৌতালা বা ভূপেন্দ্ৰ সিং হুড্ডাৰ বাদে বাকী লালসকলে হাৰিয়ানা শাসন কৰিছিলে ই এক হাৰিয়ানাৰ যি ৰাজনীতি সেই ৰাজনীতিৰ এটা ইণ্টাৰেষ্টিং কথা আমি 67 চনৰ প্ৰসংগ উল্লেখ কৰিছিলোঁ 67 চনত প্ৰিয় দৰ্শক অস্থিৰতাৰ কথা কৈছোঁ সমগ্ৰ ভাৰতবৰ্ষত 67 চনত মূলতঃ সমাজবাদীসকলৰ উত্থান ঘটিছিলে বামপন্থীসকলৰ উত্থান ঘটিছিলে তাৰ সমান্তৰালকৈ হিন্দুত্ববাদী দলসমূহৰ উত্থান ঘটিছিলে বামপন্থী বুলি ক'লে চি পি এমৰ উত্থান ঘটিছিলে সমাজবাদী বুলি ক'লে লোহিয়াৰ উত্থান ঘটিছিলে পি এছ পিৰ উত্থান ঘটিছিলে আৰু তাৰ সমান্তৰালকৈ হিন্দু মহাসভাৰ পৃষ্ঠপোষকতাত জনসংঘৰ উত্থান ঘটিছিলে বা হিন্দু মহাসভাই ৰাজনৈতিক দল হিচাপে পৃথকে আত্মপ্ৰকাশ কৰিছিলে গতিকে সেই উত্থানৰ ফলত এক প্ৰকাৰ ভাৰতবৰ্ষত কংগ্ৰেছ বিৰোধী ঢৌ এটাই গা কৰি উঠিছিল আৰু 67 চনৰ যি লোকসভা নিৰ্বাচন যিটো ভাৰতবৰ্ষৰ প্ৰথমটো ওৱান নেশ্যন ওৱান ইলেকশ্যন ভাৰতবৰ্ষৰ শেষৰটো ওৱান নেশ্যন ওৱান ইলেকশ্যন অৰ্থাৎ 67 চনলৈকে ভাৰতবৰ্ষৰ লোকসভা আৰু বিধানসভাৰ নিৰ্বাচন একে সময়তে হৈছিল চাইমালটেনিয়াছলি হৈছিল আৰু তাৰ পিছত এই যি অস্থিৰতা 67ৰ অস্থিৰতা সেই অস্থিৰতা ভাৰতবৰ্ষৰ ৰাজনীতিৰ পৰা থাকিয়ে গ'ল ভাৰতবৰ্ষৰ ৰাজনীতিত 100% সেই অস্থিৰতা দূৰ নহ'ল আৰু সেইকাৰণেই সেই চাইকেলটোত বাধা জন্মিলে ব্যাঘাত জন্মিলে আৰু ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ যি এক ধাৰা সেই ধাৰাৰ 67 চনতে পৰিসমাপ্তি ঘটিল যি কি নহওক 67 চনত যিহেতু ৱেষ্ট বেংগল উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ মেদ্ৰাজ আজিৰ তামিলনাডু কেৰেলা বিহাৰ পাঞ্জাব উৰিষ্যা হাৰিয়ানা সকলোতে বিৰোধী অকংগ্ৰেছী চৰকাৰ গঠন হৈছিলে কিন্তু সেই চৰকাৰবোৰ বেছিদিন তিষ্ঠি থাকিব পৰা নাছিল হাৰিয়ানাতে কংগ্ৰেছে কেইদিনমান চৰকাৰ গঠন কৰিলে তাৰপিছত আহিলে হাৰিয়ানা বিকাশ পাৰ্টি তাৰপিছত আহিলে হাৰিয়ানা কংগ্ৰেছ ইত্যাদি ইত্যাদি গতিকে হাৰিয়ানাত অস্থিৰতা 67ৰ পৰাই পৰিলক্ষিত হৈছিল কিন্তু তাৰপিছত স্থিৰ হ'ল অস্থিৰতা দূৰ হ'ল এই লালসকলে হাৰিয়ানাৰ অস্থিৰতা দূৰ কৰিলে কিন্তু হাৰিয়ানাত ৰাজনৈতিকভাৱে খুবেই ভলেটাইল আৰু হাৰিয়ানাৰ ৰাজনীতিত কেন্দ্ৰবিন্দু হৈছে কৃষকসকল কৃষকসকলক লৈয়ে হাৰিয়ানাৰ ৰাজনীতি এক প্ৰকাৰ হাৰিয়ানাৰ ৰাজনীতি এক প্ৰকাৰ পৰিচালিত হয় বুলি ক'ব পৰা যায় গতিকে সেই যি এক জন্মৰ সময়ত ভাৰতবৰ্ষত কংগ্ৰেছ বিৰোধী এটা ঢৌ দেখা পোৱা গৈছিল সেই ঢৌৱে হাৰিয়ানাকো গ্ৰাস কৰিছিলে আৰু সেই অস্থিৰতাৰ মাজতেই হাৰিয়ানাৰ জন্ম হৈছিলে আৰু হাৰিয়ানাৰ ৰাজনীতি আগবাঢ়িছিলে মন কৰিব হাৰিয়ানাত এনেধৰণৰ ঘটনা ঘটিছে এজনে মুখ্যমন্ত্ৰীৰ শপত ল'লে উদাহৰণস্বৰূপে বংশীলালে মুখ্যমন্ত্ৰীৰ শপত ল'লে দেৱীলালে ভাবিছিল তেওঁ মুখ্যমন্ত্ৰী হ'ব দেৱীলালে দাবী কৰিছিল তেওঁৰ হাতত চাফিচিয়েণ্ট এম এল এজ আছে এনেকুৱাও ঘটনা ঘটিছে দেৱীলালে গৈ ৰাজ্যপালৰ ওচৰলৈ গৈ ৰাজ্যপালৰ সন্মুখত চৰকাৰ গঠন কৰাৰ দাবী উত্থাপন কৰোঁতে ৰাজ্যপালৰ সৈতে তৰ্কাতৰ্কি লগাত ৰাজ্যপালক মেন হেণ্ডেল কৰা ঘটনাও হাৰিয়ানাত ঘটিছে গতিকে ৰাজনৈতিকভাৱে ৰাজ্যখন খুবেই ভলেটাইল এইবাৰ কিন্তু শান্তিপূৰ্ণভাৱেই নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে বুলি এক্সিট পলে ক'ব বিচাৰে যদিহে কংগ্ৰেছে চৰকাৰ গঠন কৰে কাৰণ 90ৰ ভিতৰত কংগ্ৰেছে 60-70খন আসন পাব বুলি ইতিমধ্যেই ঘোষণা কৰা হৈছে আৰু যদিহে কংগ্ৰেছে চৰকাৰ গঠন কৰে কংগ্ৰেছৰ সন্মুখত কিন্তু প্ৰত্যাহ্বান থাকিব মুখ্যমন্ত্ৰীৰ পদ কাক যচা হ'ব কাৰণ ইতিমধ্যেই কংগ্ৰেছে যদিও ভাল ফলাফল প্ৰদৰ্শন কৰিছে কিন্তু হাৰিয়ানা কংগ্ৰেছ বহুতা বিভক্ত হোৱা পৰিলক্ষিত হৈছে
কুমারী সাইলেজায় প্রধানমন্ত্রী হব বিচাৰে ভূপিন্দৰ সিং ভূপিন্দৰ হুড্ডা জি প্ৰাক্তন ক্ষমা কৰিব কুমারী সাইলেজা মুখ্যমন্ত্রী হব বিচাৰে মুখ্যমন্ত্রী নির্বাচনের ক্ষেত্রে হরিয়ানাত জটিলতার সৃষ্টি হব পরিলক্ষিত হব কারণ কুমারী সাইলেজা হরিয়ানার কংগ্রেসের নেত্রী তেওঁ মুখ্যমন্ত্রী হব বিচাৰে সূর্যেবালা কংগ্রেসের জ্যেষ্ঠ নেতা তেওঁ হব বিচাৰে মুখ্যমন্ত্রী হুড্ডা প্রাক্তন মুখ্যমন্ত্রী তেওঁ মুখ্যমন্ত্রী হব বিচাৰে গতি মুখ্যমন্ত্রীর দাবিদার বহুকেজন গতি একসংখ্যাগরিষ্ঠতা পার পিছতো হরিয়ানা কংগ্রেসত কিছু ধুমুহা রাজনৈতিক ধুমুহা আহার সম্ভাবনা আছে হরিয়ানাত মূলত দুটাই রাজনৈতিক দল বিজেপি আর কংগ্রেস কিন্তু বিগত সময় আঞ্চলিক দলেও প্রভুত্ব বিস্তার করার পরিলক্ষিত হয়েছিল এইবারও INILD বা JJP জননায়ক জনতা পার্টি INDL ইত্যাদি ইত্যাদিব আছে আম আদমি পার্টি আছে কিন্তু সেইবর দরে দলে এবার ভাল ফলাফল প্রদর্শন করব নারিব বলে এক্সিট পোলে কব বিচারিছে কংগ্রেসে 90-র ভিতর 60-65 আসন পায় একক সংখ্যাগরিষ্ঠতার সরকার গঠন করব বলে এক্সিট পোলে দাবি করেছে বিজেপি সীমিত হয়ে থাকিব স্তিমিত হয়ে থাকিব 24-35 আসনত আর বিজেপি স্তিমিত হয়ে থাকার কারণ এক প্রকার কৃষক আন্দোলন বলে বহুতে কব খুঁজে হরিয়ানা রাজ্যত কৃষক সকলে রাজনৈতিকভাবে সক্রিয় রাজনীতি পরিচালনা করে কৃষকসকলের যে আন্দোলন শাসক দলের বিশেষক কেন্দ্র থাকা বিজেপির দল বিজেপি সরকারখনের বিরুদ্ধাচরণ করে সেই আন্দোলনত কংগ্রেসে সহযোগিতা আগবাইছিল আর কংগ্রেসের এই কৌশলগত পদক্ষেপর কারণেই কংগ্রেস হরিয়ানা লাভান্বিত হয়েছে বলে বহুজনে কব খুঁজে যি কি নহক অহা 8 তারিখে ষষ্ঠীর এদিন আগত সকলো কথা জল জল পটপটক উলাই পড়ব কিন্তু রাজনৈতিক পণ্ডিত রাজনৈতিক বিশ্লেষক আর হরিয়ানার রাজনীতির ভূ রখা সকলে কয় অনায়াসে কংগ্রেসে সরকার গঠন করব ইয়ার কারণ কংগ্রেসের সক্রিয়তা বা কংগ্রেস রাইজর মাজত সুমাই পড়াতক ইয়ার কারণ হয়েছে বিজেপি হরিয়ানা বিজেপির মাজত হরিয়ানার বিজেপি সরকারখনত অন্তর্কণ্ডল আর বিগত মনোহরলাল খট্টরের যে সরকার যি মনোহরলাল খট্টরক 4 বছর পূর্ণ করার পিছত আতরাই দিয়া হয়েছিল আন এজন মুখ্যমন্ত্রীক অধিষ্ঠিত করা হয়েছিল সেই সরকারখনের বিরুদ্ধে থাকা অভিযোগবর কারণে কংগ্রেসের পথ প্রশস্ত হয়েছে যে কি নহক 8 তারিখে আমি গম পাম দ্বিতীয়ত হল জম্মু কাশ্মীর কি হব জম্মু কাশ্মীর প্রথমবারের কারণে জম্মু কাশ্মীর কেন্দ্রীয় শাসিত অঞ্চল প্রথমবারের কারণে নির্বাচন 370 প্রত্যাহারের পিছত আর এই নির্বাচনত ন্যাশনাল কনফারেন্স আর কংগ্রেসের মিত্রজোটে মেজিক নম্বর স্পর্শ করার সম্ভাবনা আছে আর যদিও বা 40-45 আসন লাভ করে যু দল সমূহ আছে সেই দলসমূহক লগতলে এন সি আর কংগ্রেসে অনায়াসে সরকার গঠন করব পারিব বলে বিশ্লেষকে কব খুঁজে এন সিয়ে কিন্তু 370 প্রত্যাহারের বিরোধিতা করেছিল কংগ্রেসে কিন্তু এইবার যে নির্বাচন সেই নির্বাচনত 370 প্রসঙ্গ উত্থাপন করা নাই কংগ্রেসে কব বিচারিছে নির্বাচনী প্রচার সমূহত বা রাহুল গান্ধী বা অন্যান্য সকলে কব বিচারিছে জম্মু কাশ্মীরক পূর্ণ পর্যায়ের রাজ্যের মর্যাদা কেতিয়া দিয়া হব পূর্ণ পর্যায়ের রাজ্যের যে মর্যাদা সেই মর্যাদা কাশ্মীরের পর আতরার কারণে বিজেপি দলক থকা সরকা করেছে 370 স্পর্শ করে নাই কিন্তু যুক্ত দলের সঙ্গে মিতিরালি করেছে সেই দলটোয় 370 বিরুদ্ধাচরণ করেছিল কিন্তু 370 একটা হিস্ট্রি 370 জম্মু কাশ্মীর পুনের প্রযোজ্য হওয়ার কোনো অবকাশ নাই অনাগত সময়ত গতি তেস্থলত এন সি আর যদি কংগ্রেসে সরকারও গঠন করে বিনা 370 জম্মু কাশ্মীর এখন শাসন করব লাগিব এইবার কিন্তু মেহবুবা মুফতি ডেসিমেট হয়ে যাব বলে কব বিচারিছে বিভিন্নজনে যে মেহবুবা মুফতির সরকার আসলে পিডিপির সরকার আসলে প্রত্যাহার করার ঠিক আগত প্রত্যাহার করার আগতে কিছুদিনের কারণে রাষ্ট্রপতি শাসন প্রযোজ্য করা হয়েছিল রাষ্ট্রপতি শাসনের আগর যখন সরকার সেই মুফতি আর বিজেপির পিডিপি আর বিজেপির সরকার আছিল মুফতিক এবার রাইজে গ্রহণ করা নাই আর বিজেপিয়ে অবধারিতভাবেই জম্মু ব্লকত ভাল ফলাফল প্রদর্শন করে এইবারও যে কেখন আসন বিজেপিয়ে জয়ী হব সেই আসন কেখন জম্মুতে জয়ী হব বলে কব পরা যায় এটা ইন্টারেস্টিং কথাটা জম্মু কাশ্মীরের প্রিয় দর্শক যদিহে এন সি আর কংগ্রেসে একক মিত্রজোটে একক সংখ্যাগরিষ্ঠতা লাভ করে সরকার গঠন করে উমর আবদুল্লাহ পুনের মুখ্যমন্ত্রী হব উমর আবদুল্লাহ সেইটো পরিয়ালের যেটা পরিয়ালের তিনটা প্রজন্মই জম্মু কাশ্মীরের মুখ্যমন্ত্রী বা তিনটা প্রজন্মই জম্মু কাশ্মীরের মুরব্বী উমর আবদুল্লার পিতৃ ফারুক আবদুল্লাহ জম্মু কাশ্মীরের মুখ্যমন্ত্রী আছিল ফারুক আবদুল্লার পিতৃ শেখ আবদুল্লাহ জম্মু কাশ্মীরের প্রধানমন্ত্রী আছিল যেহেতু স্বাধীনতার পিছত 370 আর্টিকল 370 অনুচ্ছেদ 35 কর যোগে জম্মু কাশ্মীর বিশেষ মর্যাদা প্রদান করা হয়েছিল গতি 1947 বা 1952-1966 জম্মু কাশ্মীরের মুরব্বীগুলিক প্রধানমন্ত্রী বলে কোয়া হয়েছিল আর সেই প্রক্রিয়ার যোগেদি ফারুক আবদুল্লাহ জম্মু কাশ্মীরের প্রধানমন্ত্রী আসে
তেওঁ পুত্র ফারুক আব্দুল্লাহ মুখ্যমন্ত্রী উমর আব্দুল্লাহ মুখ্যমন্ত্রী তিনিটা প্রজন্মৰ তিনিজন মুখ্যমন্ত্রী আৰু যদি এক্সিট পোলৰ তথ্য শুদ্ধ হয় বা মিলে তেতিয়া উমর আব্দুল্লাহ পুনৰ জম্মু কাশ্মীৰৰ মুখ্যমন্ত্রী হবলৈ গৈ আছে কংগ্ৰেছে প্ৰি-পোল এলায়েন্সত যেহেতু সহযোগ কৰিছে পোষ্ট-পোল এলায়েন্সতো তেওঁলোক থাকিব গতিকে এই দুখন ৰাজ্যৰ এয়া হিষ্ট্ৰী কিন্তু জম্মু কাশ্মীৰৰ প্ৰসংগত এটা কথা কৈ থওঁ প্ৰিয় দৰ্শক জম্মু কাশ্মীৰৰ বেলিকা 60% অধিক লোকে মতদান কৰিলে অৰ্থাৎ জম্মু কাশ্মীৰত পূৰ্বতে যেনেকৈ ভাৰতীয় গণতন্ত্ৰ প্ৰতিষ্ঠা হৈছিল পুনৰ ভাৰতীয় গণতন্ত্ৰত বিশ্বাস আৰু আস্থা প্ৰদৰ্শন কৰিলে মূলতঃ কাশ্মীৰবাসীয়ে যি কাশ্মীৰত সততে যি কাশ্মীৰৰ লোকসকলক সততে চেচেশ্যনিষ্ট বা চেচেশ্যনিষ্ট চিন্তাধাৰাৰ তেওঁলোকে পোষকতা কৰে বুলি কোৱা হয় বা পোষকতা কৰা বিভিন্নজনে পৰিলক্ষিত হয় সেই কাশ্মীৰৰ লোকসকলে কিন্তু ভাৰতীয় গণতন্ত্ৰত আস্থা প্ৰদৰ্শন কৰিলে ভোট দিবলৈ ওলাই আহিল নিজৰ এখন চৰকাৰ গঠন কৰাৰ দিশে ওলাই আহিল কোন যিটো যিয়ে কাশ্মীৰত বা জম্মু কাশ্মীৰত কোনটো দলে ৰাজনৈতিক গাদী কোনটো দলে গাদী লাভ কৰে সেয়া বিচাৰ্য নিঃসন্দেহে বিচাৰ্য বিষয় কিন্তু সেয়া গৌণ বিষয় মুখ্য বিষয় কাশ্মীৰত 370 প্ৰত্যাহাৰ পৰাৰ পিছত গণতন্ত্ৰ স্থাপিত হৈছে কাশ্মীৰৰ ৰাইজে মূলতঃ কাশ্মীৰৰ ৰাইজে আস্থা প্ৰদৰ্শন কৰিছে ভাৰতীয় গণতন্ত্ৰত আৰু ভোট দিবলৈ ওলাই আহিছে ফলাফল যিয়ে নহওক কিয় ফলাফল আমি গম পাম 8 তাৰিখে কি হ'ব ফলাফল হাৰিয়ানাত কি হ'ব কিন্তু পুনৰ কৈছোঁ এক্সিট পলে কৈছে বিজেপি এক প্ৰকাৰ ধূলিচ্ছাদ দুইখন ৰাজ্যত কংগ্ৰেছে এককভাৱে হাৰিয়ানাত চৰকাৰ গঠনৰ দিশে অগ্ৰসৰ হৈছে আৰু কাশ্মীৰত কংগ্ৰেছ NCৰ সৈতে চৰকাৰ গঠনৰ দিশে অগ্ৰসৰ হৈছে প্ৰিয় দৰ্শক 8 তাৰিখে আমাৰ বিশেষ বুলেটিন থাকিব ৰাতিপুৱাৰ পৰা নিৰ্বাচনী ফলাফলক লৈ সকলো বিষয়ে আলোচনা কৰিম নিৰ্বাচনী ফলাফলৰ মুখ্যমন্ত্ৰী কোন হ'ব সকলো সবিস্তাৰে আলোচনা কৰিম ৰাতিপুৱাৰ পৰা আমাৰ সম্পাদক পৰাগমণি আদিত্যই আগধৰিব সেই অনুষ্ঠানৰ চাবলৈ নাপাহৰিব সেই অনুষ্ঠান নিৰ্বাচনী ফলাফলৰ সকলো অনুষ্ঠানৰ কাৰণে চাই থাকি সকলো বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট তাৰ সমান্তৰালকৈ দেশ ৰাজ্য বিশ্বৰ আনান বা বাতৰিৰ কাৰণেও চাব আমাৰ এই চেনেল News18 অসম নৰ্থ ইষ্ট প্ৰত্যুত্তৰ দিব মন্তব্য কৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুকত প্ৰৱেশ কৰি মন্তব্য আৰু প্ৰত্যুত্তৰ দিব পাৰিব আপোনালোকৰ মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি এতিয়ালৈ এৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি